মাসুংহাই এভরিওয়ান মই লক্ষ্য পুনৰবাৰ আপোনাক এই চেনেললৈ স্বাগতম জনাইছো দেখ ৰাজধানী আৰু মুদ্ৰা অৰ্থাৎ কেপিটেল আৰু কারেন্সি অফ ডিফৰেন্ট কাউণ্ট্ৰি বিভিন্ন দেশৰ ৰাজধানী আৰু মুদ্ৰা এটো বহুত বেছি ইম্পৰ্টেণ্ট টপিক হয় অকল গ্ৰেড ফ'ৰ এক্সামিনেশ্যনৰ কাৰণে নহয় গ্ৰেড ফ'ৰ এক্সামিনেশ্যন কাৰণে নহয় গ্ৰেড থাৰ্ডৰ এক্সামিনেশ্যনটো যদি আপোনালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ চাই গ্ৰেড থাৰ্ডৰ এক্সামিনেশ্যনটো আপোনালোকে ইয়াৰ পৰা প্ৰশ্ন অহা দেখা পাব গতিকে বহুত ইম্পৰ্টেণ্ট টপিক হয় আৰু দুবাৰ তিনিবাৰ ভিডিঅ'টো আপোনালোকে প্লে' কৰি থৈ দিব ডাউনলোড কৰি ল'ব দৰকাৰ হ'লে কাৰণ যেতিয়া আহিম আপোনালোকে শুনি যাব বেছিকৈ মুখস্থ হৈ যাব কাৰণ কিছুমান এনেকুৱা দেশ আছে যাৰ নামে আমি শুনা নাই কিছুমান এনেকুৱা ৰাজধানী আছে যাৰ নামে আমি শুনা নাই বা এনেকুৱা কিছুমান কাৰেঞ্চি আছে মুদ্ৰা আছে যাৰ প্ৰনাউঞ্চিয়েশ্যন উচ্চাৰণ কৰিবলৈকে দিগদাৰ হয় গতিকে আপুনি দুবাৰ তিনিবাৰ মনত ৰাখি যাব বা আপোনালোকে নোটছ বনাই পিনি পঢ়ি যাব পাৰিব দুবাৰ তিনিবাৰ ৰিভিজন কৰিব তেতিয়া আপোনালোকে মনত থাকি যাব এক্সামত আপোনালোকে কৰিবলৈ সুবিধা হ'ব প্ৰথম প্ৰশ্নটো আছিলে অসমীয়াত আছে সকলোবিলাক চাওক প্ৰথম প্ৰশ্নটো আছিলে যে মালেছিয়াৰ ৰাজধানী কি হয় হোৱাট ইজ দ্য কেপিটেল অফ মালেছিয়া ইয়াৰ কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন চি অপশ্যন গটো কুৱালালামপুৰ ইয়াত আপোনালোকৰ আনচাৰবিলাক হাইলাইট কৰি দিয়া হৈছে যাতে আপোনালোকে ডাইৰেক্টলি আনচাৰটোত ফ'কাছ হয় আৰু আপোনালোকে আনচাৰটো চাই চাই আৰু শুনি শুনি মনত থাকি যায় বস্তুবিলাক মালেছিয়াৰ কেপিটেলটো কুৱালালামপুৰ অপশ্যন গটো কাৰেক্ট আনচাৰ হ'ব ঠিক আছে তাৰ নেক্সটটো আছিলে যে দুই নম্বৰ প্ৰশ্নটো জাকাৰ্টা কোন দেশৰ ৰাজধানী জাকাৰ্টা কোন দেশৰ ৰাজধানী এইটো আমি গম পাওঁ যে ইণ্ডোনেছিয়াৰ ৰাজধানীটো হ'ল জাকাৰ্টা তাত আমাৰ এছিয়ান গেমছো হৈছিলে গতিকে জাকাৰ্টা কোন দেশৰ ৰাজধানী ক'লে আমি ইণ্ডোনেছিয়া বুলি ক'ম ঠিক আছে আমাৰ হিমা দাসে ইয়াতে মেডেলো পাইছিলে তাৰ নেক্সটটো আছিলে যে কুৱেশ্যন নম্বৰ তিনি চাইপ্ৰাছৰ ৰাজধানী কি চাইপ্ৰাছৰ ৰাজধানী কি হয় অপশ্যন কটো কাৰেক্ট আনচাৰ হ'ব নিকোছিয়া আপোনালোকে মাত্ৰ কাৰেক্ট আনচাৰ যোনটো হাইলাইট কৰি দিয়া আছে সেইটো বেছি ফ'কাছ কৰিব যাতে এক্সামিনেশ্যনত মুখস্থ নহ'লেও যেতিয়া আপোনালোকে এক্সামতো এনেকৈ অপশ্যনটো দেখা পাব আপোনালোকৰ নিজে নিজে মনত পৰি যাব যে অঁ ইয়াৰ কাৰেক্ট আনচাৰটো এইটো আছিলে হাইলাইট কৰি থোৱা আছিলে ভিডিঅ'ত আমি চাওঁতে ঠিক আছে চাইপ্ৰাছৰ ৰাজধানী কি হ'ব তেনেহ'লে নিকোছিয়া হ'ব নিকোছিয়া দুবাৰ তিনিবাৰ মই কৈ যাম তাৰ নেক্সট হ'ল যে লেক কোন দেশৰ মুদ্ৰা হয় লেকটো কোন দেশৰ মুদ্ৰা হয় ওলাব লাগে ইয়াৰ কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন ঘ আলবেনিয়া আলবেনিয়াৰ কাৰেঞ্চিটো আলবেনিয়াৰ মুদ্ৰাটো আলবেনিয়া দেশৰ মুদ্ৰাটো কি হ'ব লেক ঠিক আছে গতিকে অপশ্যন ঘটো কাৰেক্ট আনচাৰ লেক কোনখন দেশৰ মুদ্ৰা হৈছিলে দেশখনৰ নাম সুধিছিলে যাৰ মুদ্ৰাৰ নামটো হ'ল লেক ইয়াৰ কাৰেক্ট আনচাৰটো ঘ আলবেনিয়া হ'ব ঠিক আছে তাৰ নেক্সটটো পাঁচ নম্বৰ প্ৰশ্নটো চাওক যে পেছো কোনখন দেশৰ মুদ্ৰা হয় পেছো ঠিক আছে পইচা বুলি কোৱা নাই পইচা হ'লে আমাৰ দেশ পেছো কোনখন দেশৰ মুদ্ৰা হয় ইয়াৰ কাৰেক্ট আনচাৰ ঘ আৰ্জেণ্টিনা দেশৰ কাৰেঞ্চি নামটো মুদ্ৰা নামটো হ'ল পেছো ঠিক আছে আৰ্জেণ্টিনা কাৰেক্ট আনচাৰ তাৰ নেক্সট থাইলেণ্ডৰ মুদ্ৰা কি হয় থাইলেণ্ডৰ মুদ্ৰাৰ নামটো কি হয় থাইলেণ্ডৰ মুদ্ৰাৰ নামটো হ'ল বাট অপশ্যন ঘটো কাৰেক্ট আনচাৰ বাট থাইলেণ্ডৰ মুদ্ৰাৰ নামটো হৈ যাব বাট ঠিক আছে বাট তাৰ নেক্সট আছিলে সাত নম্বৰ প্ৰশ্নটো ছিৰিয়াৰ ৰাজধানী কি হয় ছিৰিয়াৰ ৰাজধানীখনৰ নাম কি হয় অপশ্যন কটো কাৰেক্ট আনচাৰ হ'ব ডামাস্কাছ ঠিক আছে দুবাৰ তিনিবাৰ পঢ়িব আপোনালোকে ইয়াৰ ছিৰিয়া আছে এই প্ৰথম আখৰ ছিৰিয়া ইয়াৰ লাষ্টৰ চৰি ইয়াৰ প্ৰথম আখৰ দ্বিতীয় চোৱা ইয়াৰ লাষ্টৰ আখৰ দ্বিতীয় চোৱা এনেকৈ কিবাকিবি ট্ৰিক্ছ লৈ ল'ব পাৰিব মনত থ'বলৈ ছিৰিয়াৰ ৰাজধানী নামটো হ'ল ডামাস্কাছ তাৰ নেক্সটটো নৰৱেৰ ৰাজধানী কি হয় নৰৱেৰ ৰাজধানী কি হয় আঠ নম্বৰ প্ৰশ্ন নৰৱেৰ ৰাজধানী কি হয় ইয়াৰ কাৰেক্ট আনচাৰ হৈ যাব আপোনালোকৰ অছ'লো অৰ্থাৎ অপশ্যন খটো কাৰেক্ট আনচাৰ অছ'লো ঠিক আছে হাইলাইট কৰা আছে ধুনীয়াকৈ নৰৱেৰ ৰাজধানী নামটো হ'ল অছ'লো ইয়াৰ পৰা প্ৰশ্ন আহে আপোনালোকৰ ইম্পৰ্টেণ্ট টপিক হয় বাৰে বাৰে কৈছোঁ নৰৱেৰ ৰাজধানী নামটো হৈ যাব অছ'লো তাৰ নেক্সট চিলিৰ ৰাজধানী কি হয় চিলিৰ ৰাজধানী কি হয় ছান্টিয়াগো ঠিক আছে চিলিৰ ৰাজধানীখনৰ নামটো হৈ যাব ছান্টিয়াগো অপশ্যন খটো কাৰেক্ট আনচাৰ বাৰে বাৰে পঢ়ক চিলিৰ ৰাজধানীৰ নামটো হৈ যাব ছান্টিয়াগো তাৰ নেক্সট ছৌদি আৰৱৰ মুদ্ৰাৰ নামটো কি ছৌদি আৰৱৰ মুদ্ৰাৰ নামটো হৈ যাব ৰিয়াল অপশ্যন ঘটো কাৰেক্ট আনচাৰ ছৌদি আৰৱৰ মুদ্ৰাৰ নামটো হৈ যাব ৰিয়াল ঠিক আছে ছৌদি আৰৱৰ মুদ্ৰাৰ নামটো হৈ যাব ৰিয়াল অপশ্যন ঘটো কাৰেক্ট আনচাৰ তাৰ নেক্সটটো কেনিয়াৰ ৰাজধানী কি হয় কেনিয়াৰ ৰাজধানীখনৰ নাম কি হয় নাইৰোবি কেনিয়াৰ ৰাজধানীৰ নাম হ'ব নাইৰোবি ঠিক আছে কেনিয়াৰ ৰাজধানীৰ নামটো নাইৰোবি কেনিয়াৰ ৰাজধানীৰ নাম নাইৰোবি দুবাৰ তিনিবাৰ পঢ়িব আপোনালোকে নিজেও মনত থাকি যাব তেতিয়া কোনখন দেশৰ ৰাজধানী ছিউল কোনখন দেশৰ ৰাজধানীৰ নামটো ছিউল দিছে দেশখনৰ নাম শুনিছে যাৰ ৰাজধানীৰ নামটো হ'ব ছিউল ইয়াৰ কাৰেক্ট আনচাৰ অপশ্যন খটো দক্ষিণ কোৰিয়া অৰ্থাৎ ছাউথ কোৰিয়া ঠিক আছে ছাউথ কোৰিয়াৰ ৰাজধানীৰ নামটো হৈ যাব ছিউল বা দক্ষিণ কোৰিয়াৰ ৰাজধানীৰ নামটো হৈ যাব কি হ'ব ছিউল ঠিক আছে
তাৰপিছত 13 নম্বৰ প্ৰশ্নটো কোনখন দেশৰ মুদ্ৰা পাউণ্ড কোনখন দেশৰ মুদ্ৰাৰ নাম হ'ব পাউণ্ড পুনৰ পঢ়ক কোনখন দেশৰ মুদ্ৰাৰ নামটো পাউণ্ড ইয়াৰ কাৰেক্ট আনসার গটো হৈ যাব ব্ৰিটিছ যুক্তৰাষ্ট্ৰ অৰ্থাৎ ইউনাইটেড কিংডম কি হ'ব ইউনাইটেড কিংডম ঠিক আছে ইউনাইটেড কিংডম অৰ্থাৎ ব্ৰিটিছ যুক্তৰাষ্ট্ৰৰ মুদ্ৰাৰ নামটো হৈ যাব পাউণ্ড পাউণ্ড আমি গম পাইছোঁ তাৰ নেক্সট আছিলে 14 নম্বৰ প্ৰশ্নটো কোনখন দেশৰ ৰাজধানী বুয়েনাৰ্ছ আয়াৰ্ছ কোনখন দেশৰ ৰাজধানীৰ নামটো বুয়েনাৰ্ছ আয়াৰ্ছ ইয়াৰ কাৰেক্ট আনসার হৈ যাব আৰ্জেণ্টিনা আৰ্জেণ্টিনা দেশৰ ৰাজধানীৰ নামটো বুয়েনাৰ্ছ আয়াৰ্ছ ঠিক আছে তাৰ নেক্সট আছিলে মেক্সিকোৰ মুদ্ৰাৰ নামটো কি হয় মেক্সিকোৰ মুদ্ৰাৰ নামটো হৈ যাব গটো গ অপশ্যনটো কাৰেক্ট আনসার পেছো মেক্সিকোৰ মুদ্ৰাৰ নামটো হৈ যাব পেছো মেক্সিকোৰ মুদ্ৰাৰ নামটো পেছো তাৰ নেক্সট আছিলে নিউজিলেণ্ডৰ ৰাজধানী কি নিউজিলেণ্ডৰ ৰাজধানী হৈ যাব ৱেলিংটন নিউজিলেণ্ডৰ ৰাজধানীৰ নামটো ৱেলিংটন পুনৰ পঢ়ক নিউজিলেণ্ডৰ ৰাজধানীৰ নামটো হৈ যাব ৱেলিংটন কোনখন দেশৰ মুদ্ৰা ছেকেল কোনখন দেশৰ মুদ্ৰা নাম হ'ব ছেকেল ইয়াৰ হ'ব কাৰেক্ট আনসার ইজৰাইল ইজৰাইল দেশৰ মুদ্ৰা হ'ব ছেকেল ঠিক আছে ইজৰাইল দেশৰ মুদ্ৰা হৈ যাব ছেকেল তাৰ নেক্সট জাৰ্মানীৰ মুদ্ৰাৰ নামটো কি হয় জাৰ্মানী জাৰ্মানীৰ মুদ্ৰাৰ নাম কি সুধিছে প্ৰশ্নত ইয়াৰ কাৰেক্ট আনসারৰ অপশ্যন গটো কাৰেক্ট আছে ইউৰো জাৰ্মানীৰ মুদ্ৰাৰ নামটো ইউৰো পুনৰ পঢ়ক জাৰ্মানীৰ মুদ্ৰাৰ নামটো ইউৰো জাৰ্মানীৰ মুদ্ৰাৰ নামটো ইউৰো তাৰ নেক্সট 19 নম্বৰ প্ৰশ্নটো কোন দেশৰ মুদ্ৰাৰ নামটো কনভাৰ্টেবল মাৰ্ক হয় চক মুদ্ৰাৰ নামটো ইমান কষ্ট আমাৰ ঠিক আছে টকা বুলি কৈ দিলে খেল খতম হৈ যায় ইয়াত চক ইমান দীঘল দীঘল নাম মুদ্ৰাৰ নাম কোনখন দেশৰ মুদ্ৰাৰ নামটো কনভাৰ্টেবল মাৰ্ক হয় কনভাৰ্টেবল মাৰ্ক হয় ইয়াৰ কাৰেক্ট আনসার হৈ যাব দেশখনৰ নাম হৈ যাব বছিনা হাৰ্জিগোভিনা দেশখনৰ মুদ্ৰাৰ নামটো হৈ যাব কনভাৰ্টেবল মাৰ্ক ঠিক আছে কি হ'ব পুনৰ পঢ়ক যে বছিনা হাৰ্জিগোভিনা দেশখনৰ মুদ্ৰাৰ নামটো হ'ব কনভাৰ্টেবল মাৰ্ক ঠিক আছে তাৰ নেক্সট আছিলে 20 নম্বৰ প্ৰশ্ন যে অষ্ট্ৰিয়াৰ ৰাজধানী কি প্ৰশ্নটো চাব আপোনালোকে দেশখনৰ নামটো ফ'কাছ কৰিব আৰু লগতে যোনটো হাইলাইট কৰা আছে আনসাৰ সেইটো ফ'কাছ কৰিব যে অষ্ট্ৰিয়াৰ ৰাজধানী কি হয় অষ্ট্ৰিয়াৰ ৰাজধানী হ'ব ভিয়েনা অষ্ট্ৰিয়াৰ ৰাজধানী হ'ব ভিয়েনা অপশ্যন কটো কাৰেক্ট আছে ভিয়েনা তাৰ নেক্সট বেলজিয়ামৰ ৰাজধানী কি হয় বেলজিয়ামৰ ৰাজধানীৰ নামটো কি হয় সুধিছে ইয়াৰ কাৰেক্ট আনসাৰ হৈ যাব অপশ্যন ঘ ব্ৰুৱেলছ বেলজিয়ামৰ ৰাজধানীৰ নামটো হৈ যাব ব্ৰুৱেলছ ঠিক আছে ব্ৰুৱেলছ অপশ্যন ঘটো কাৰেক্ট আনসার তাৰ নেক্সট আছে যে 22 নম্বৰ প্ৰশ্নটো বুলগেৰিয়াৰ মুদ্ৰা কি হয় বুলগেৰিয়াৰ মুদ্ৰাৰ নাম কি হয় সুধিছে লেভ বুলগেৰিয়াৰ মুদ্ৰাৰ নামটো হ'ব লেভ পুনৰ পঢ়ক বুলগেৰিয়াৰ মুদ্ৰাৰ নামটো হ'ব লেভ ঠিক আছে কটো কাৰেক্ট আনসার হ'ব তাৰ নেক্সট আছে বুলগেৰিয়াৰ মুদ্ৰাৰ নামটো গম পালে লেফ তাৰ নেক্সট আছে ফিনলেণ্ডৰ ৰাজধানী কি হয় ফিনলেণ্ডৰ ৰাজধানীৰ নামটো কি হয় ইয়াৰ কাৰেক্ট আনসার হৈ যাব অপশ্যন খটো হেলচিংকি ঠিক আছে ফিনলেণ্ডৰ ৰাজধানী ফিনলেণ্ডৰ কেপিটেলৰ নামটো হেলচিংকি অপশ্যন খটো কাৰেক্ট আনসার তাৰ নেক্সট আছিলে 24 নম্বৰ প্ৰশ্ন যে ফ্ৰান্সৰ ৰাজধানী কি হয় ফ্ৰান্সৰ ৰাজধানী আমি গম পাইছোঁ পেৰিছ হয় ফ্ৰান্সৰ ৰাজধানী পেৰিছ হয় আপোনালোকে যিকোনো ট্ৰিক্স বনাই ল'ব পাৰিব যে লগৰ এজনী পেৰিছ নামৰ লগৰ এজন আছিলে যিয়ে কি হ'লে ফ্ৰান্সলৈ ফুৰিবলৈ যাবলৈ মন আছে ফ্ৰান্সলৈ ঠিক আছে তো ফ্ৰান্সৰ ৰাজধানীৰ নামটো কি হৈ যাব পেৰিছ হৈ যাব ঠিক আছে পেৰিছ তাৰ নেক্সট আছিলে জাৰ্মানীৰ ৰাজধানী কি হয় জাৰ্মানীৰ ৰাজধানী হৈ যাব বাৰ্লিন ঠিক আছে বাৰ্লিন অপশ্যন খটো কাৰেক্ট আনসার যে জাৰ্মানীৰ ৰাজধানীৰ নামটো কি হয় জাৰ্মানীৰ কেপিটেলটো কি হ'ব বাৰ্লিন ঠিক আছে বাৰ্লিন তাৰ নেক্সট 26 নম্বৰ 25 নম্বৰতে গম পালে যে জাৰ্মানীৰ ৰাজধানীৰ নামটো বাৰ্লিন তাৰ নেক্সট আছিলে 26 নম্বৰ ইংলেণ্ডৰ ৰাজধানী কি হয় ইংলেণ্ডৰ ৰাজধানী আমি গম পাইছোঁ লণ্ডন হয় ইংলেণ্ডৰ ৰাজধানী লণ্ডন একে আছে আপোনালোকে ট্ৰিক্স কিবা এটা বনাই ল'ব পাৰিব ইংলেণ্ডৰ ৰাজধানীৰ নামটো লণ্ডন মনত থাকিব আপোনালোকৰ হাংগেৰীৰ মুদ্ৰা কি হয় হাংগেৰীৰ মুদ্ৰা 27 নম্বৰ প্ৰশ্ন হাংগেৰীৰ মুদ্ৰাটো হ'ব ফৰিণ্ট কি হ'ব ফৰিণ্ট পুনৰ পঢ়ক যে হাংগেৰীৰ মুদ্ৰাটো হৈ যাব ফৰিণ্ট হাংগেৰীৰ মুদ্ৰা ফৰিণ্ট দুবাৰ তিনিবাৰ পঢ়িব বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু লগতে জি কে ইন আছামিজ বুলি এটা প্লে'লিষ্ট খুলি দিয়া হ'ব যোনটো ফ'ৰ্থ গ্ৰেডৰ এক্সামিনেশ্যনৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হ'ব অসমীয়াত সকলোবিলাক ডিছকাছ কৰা হ'ব জি কেবিলাক গতিকে আপোনালোকে সেইটো চেক কৰিব নতুনকৈ খোলা হ'ব জি কে ইন আছামিজ বুলি ঠিক আছে তাৰ নেক্সট ইটালীৰ ৰাজধানী কি হয় ৰোম অপশ্যন ঘটোত কাৰেক্ট আনসার ইটালীৰ ৰাজধানী হৈ যাব ৰোম আমি গম পাইছোঁ ইটালীৰ ৰাজধানী ৰোম ঠিক আছে তাৰ নেক্সট ইটালীৰ ৰাজধানীটো আপুনি গম পালে ৰোম হ'ব ইটালীৰ মুদ্ৰাটো কি হ'ব ইউৰো ঠিক আছে ইটালীৰ ৰাজধানীটো হৈ যাব ৰোম আৰু ইটালীৰ মুদ্ৰাটো হৈ যাব ইউৰো ইটালীৰ ৰাজধানী ৰোম ইটালীৰ মুদ্ৰাটো ইউৰো দুবাৰ তিনিবাৰ ৰিপিট কৰিব ভিডিঅ'টো ডাউনলোড কৰি চাব পাৰিব অফলাইন মোডত বা আপোনালোকে নিজে কপিত নোটছ বনাই লওক আৰু নোটছবিলাক ৰিভিজন কৰিব
তার নেক্সট আসলে 29 নম্বরটো মুদ্রা আসলে ইতালির ইউরো তার নেক্সট আসলে 29 নম্বর যে কোনখন দেখৰ ৰাজধানী মেনিলা কোনখন দেখৰ ৰাজধানী নামটো মেনিলা হয় ঠিক আছে কারেক্ট আছে হয়ে যাব অপশন গ টু ফিলিপিন ফিলিপিন ফিলিপাইন দেখৰ ৰাজধানী নামটো হ'ব মেনিলা ভালকে চাওক ফিলিপাইন ফিলিপাইন দেশৰ ৰাজধানী নামটো হৈ যাব মেনিলা অপশ্যন গ টু কাৰেক্ট আনচাৰ তাৰ নেক্সট আছিলে যে 31 নম্বৰ প্ৰশ্নটো পৰ্তুগালৰ মুদ্ৰা কি হয় পৰ্তুগালৰ মুদ্ৰাৰ নামটো কি হয় ইয়াৰ কাৰেক্ট আনচাৰ হৈ যাব অপশ্যন ঘ টু এস্কুইডো এস্কুডো এস্কুডো ঠিক আছে পৰ্তুগালৰ মুদ্ৰাৰ নামটো হৈ যাব এস্কুডো পৰ্তুগালৰ মুদ্ৰাৰ নামটো হৈ যাব এস্কুডো এস্কুডো তাৰ নেক্সট আছিলে 32 নম্বৰ প্ৰশ্নটো যে ৰাছিয়াৰ মুদ্ৰাৰ নামটো কি হয় ৰাছিয়া 32 নম্বৰ প্ৰশ্নটো ৰাছিয়াৰ মুদ্ৰাৰ নামটো হৈ যাব অপশ্যন ক টু ৰুবল ৰুবল ৰাছিয়াটো ৰ আছে ইয়াতো ৰ আছে তেনেকৈ মনত ৰাখিব পাৰিব কিবা ট্ৰিক্স নিজে বনাব ৰাছিয়াৰ মুদ্ৰাৰ নামটো হ'ব ৰুবল ৰুবল ছুইজাৰলেণ্ডৰ মুদ্ৰাৰ নামটো কি হ'ব ছুইচ ফ্ৰাংক দুবাৰ তিনিবাৰ আপোনালোকে ভিডিঅ'টো চোৱাৰ পিছত বা দুবাৰ তিনিবাৰ আপোনালোকে ৰিভিজন কৰাৰ পিছত ৰিভিজন কৰিলে মনত থাকি যাব মই নিজেও ট্ৰাই কৰিছিলোঁ ৰিভিজন কৰিলে আপোনালোকে অট'মেটিকেলি মনত থাকি যাব দুবাৰ তিনিবাৰ ৰিভিজন কৰিব এক্সামৰ আগতো পুনৰবাৰ ৰিভিজন কৰিব ইম্পৰ্টেণ্ট হয় ছুইজাৰলেণ্ডৰ মুদ্ৰাৰ নামটো কি হয় 33 নম্বৰ প্ৰশ্ন ছুইজাৰলেণ্ডৰ মুদ্ৰাৰ নামটো হৈ যাব আপোনালোকে ছুইচ ফ্ৰাংক ঠিক আছে ইয়াতো দুটীয়া শ্ব আছে ইয়াতো দুটীয়া শ্ব পৰা আৰম্ভ হৈছে ছুইচ ফ্ৰাংক তেনেকৈ মনত ৰাখিব পাৰিব ইয়াতো ৰ পৰা আৰম্ভ হৈছে ইয়াতো ৰ পৰা আৰম্ভ হৈছে ৰাছিয়াৰ মুদ্ৰাৰ নামটো এইখন ৰুবুল হৈছে ছুইজাৰলেণ্ডৰ মুদ্ৰাৰ নামটো ছুইচ ফ্ৰাংক হৈছে দুটীয়া শ্ব তেনেকৈ মনত ৰাখিব পাৰিব ছুইজাৰলেণ্ডৰ মুদ্ৰাৰ নামটো ছুইচ ফ্ৰাংক ছুইজাৰলেণ্ডৰ মুদ্ৰাৰ নাম ছুইচ ফ্ৰাংক তাৰ নেক্সট আছিলে 34 নম্বৰ কুৱেশ্যন 34 নম্বৰ বাৰমুডাৰ ৰাজধানী কি হয় অপশ্যন খটো কাৰেক্ট আনচাৰ হেমিল্টন বাৰমুডাৰ ৰাজধানী নামটো হেমিল্টন বাৰমুডাৰ ৰাজধানী নামটো হৈ যাব হেমিল্টন কেপিটেল অফ বাৰমুডা ইজ হেমিল্টন ঠিক আছে 35 নম্বৰ আৰ্জেণ্টিনাৰ ৰাজধানী কি হয় আৰ্জেণ্টিনাৰ ৰাজধানীটো নামটো হৈ যাব বুয়েনৰ্ছ আয়াৰ্ছ আৰ্জেণ্টিনাৰ ৰাজধানী নামটো হৈ যাব বুয়েনৰ্ছ আয়াৰ্ছ ঠিক আছে অপশ্যন ঘটো কাৰেক্ট আনচাৰ তাৰ নেক্সট 36 নম্বৰ যিটো প্ৰশ্ন আছে ব্ৰাজিলৰ ৰাজধানী নামটো কি হয় 36 নম্বৰ প্ৰশ্নটো ব্ৰাজিলৰ ৰাজধানী নামটো হৈ যাব ব্ৰাছিলিয়া ঠিক আছে ব্ৰাজিল ইয়াতো ব্ৰা আছে গতিকে তাৰ পৰা মনত ৰাখিব পাৰিব ব্ৰাজিলৰ ৰাজধানী বা কেপিটেলৰ নামটো হৈ যাব ব্ৰাছিলিয়া ব্ৰাজিল ব্ৰাছিলিয়া ঠিক আছে ৰাজধানীৰ নামটো ব্ৰাছিলিয়া তাৰ নেক্সট আছিলে কলম্বিয়াৰ মুদ্ৰাটোৰ নাম কি হয় কলম্বিয়াৰ মুদ্ৰাৰ নামটো কি হয় 37 নম্বৰ প্ৰশ্ন কলম্বিয়াৰ মুদ্ৰাৰ নামটো হৈ যাব পেছো ঠিক আছে কলম্বিয়াৰ মুদ্ৰাৰ নামটো হৈ যাব পেছো তাৰ নেক্সট 38 নম্বৰটো তুৰ্কীৰ ৰাজধানী কি হয় তুৰ্কীৰ ৰাজধানীৰ নামটো কি হয় তুৰ্কীৰ ৰাজধানী নামটো হৈ যাব আংকাৰা তুৰ্কীৰ ৰাজধানীৰ নামটো হৈ যাব আংকাৰা ঠিক আছে তুৰ্কীৰ ৰাজধানীৰ নামটো হৈ যাব আংকাৰা চ' আজি আমি 38টা প্ৰশ্ন ডিছকাশ্যন কৰিলোঁ ইম্পৰ্টেণ্ট হয় বহুত বেছি ইম্পৰ্টেণ্ট হয় স্পেচিয়েলি গ্ৰেড ফ'ৰ গ্ৰেড থ্ৰী এক্সামিনেশ্যনৰ কাৰণে আপোনালোকে নোট ডাউন কৰি যাব ৰিভিজন বহুত বেছি কৰিব কাৰণ বহুত টান মনত ৰাখিবলৈ অকণমান অসুবিধা হয় ৰিভিজন কৰিলে আপোনালোকৰ এক্সামত অপশ্যন দেখাৰ মাত্ৰকে মনত পৰি যাব বাকী সদায় আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ বাকী ভিডিঅ'বিলাকো চাবলৈ নাপাহৰিব আৰু কি কি টপিকৰ ওপৰত ভিডিঅ' লাগে সেইটো জনাবলৈ নাপাহৰিব আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰক লক্ষ্য টক ধন্যবাদ